এতিয়া পৃথিৱীতে যে সেইটো বন্ধ কৰি পেলাই বেলেগ এটা ইনষ্ট্ৰুমেণ্ট ল'ব পাৰে কাৰণ সেইটো হৈ গ'ল সেইটো এষ্টাব্লিছ হৈ গ'ল সেইটো হৈ গ'ল যিবিলাক মেইন মেইন ৰিডমখিনি ৰাখি পেলাই বাকী আকৌ তাৰ ওপৰত আকৌ ডাঙৰ ডাঙৰবিলাক ডাঙৰ ডাঙৰ চাউণ্ডছবিলাক আমি এড কৰিব পাৰোঁ এইটো জাষ্ট এক্সাম্পল বেছিকে ইয়াৰ পৰা আমি বহুত এনেকৈ ওলাই গৈ গৈ এটা ধুনীয়া বুজি হয় বুজি প্ৰথম পাৰ্টটোত আমি চাৰিদিনীয়া ৱৰ্কশ্বপ এটা হৈছে সেইটোত আমাৰ যিখিনি স্কুল টিচাৰ আছে ক্লাছৰুম টিচাৰ তেখেতসকলক লৈ পেলাই কৰা হৈছিলে আৰু সেইটোত বিশেষকৈ আমাৰ থিয়েটাৰৰ লগত এডুকেশ্যনৰ কি সম্পৰ্ক বা আমি নাটকৰ জৰিয়তে আমি ক্লাছ ৰুমৰ শিক্ষকসকলে কেনেধৰণে আৰু মনোগ্ৰাহী কৰি পেলাই আমি পঢ়াব পাৰোঁ তেনেকুৱা ধৰণৰ বেছিক ট্ৰেইনিং এটা হৈছিলে আৰ্ট ইণ্টিগ্ৰেচন আৰু সেইটোৰ পিছত এতিয়া আৰু এটা প্ৰডাকশ্যন অৰিয়েণ্টেড ৱৰ্কশ্বপ এটা চলি আছে যিটো আমাৰ ডেনিয়েলে কৰি আছে তেখেত ইউ এছ এ হাৱাইৰ পৰা আহিছে গতিকে তেখেত স্কলাৰ তেখেত থিয়েটাৰৰ লগত জড়িত ওতপ্ৰোতভাৱে আৰু ইণ্ডিয়াত ইয়াৰ আগতেও আহিছে কিন্তু অসমত প্ৰথমবাৰৰ কাৰণে আহিছে আৰু টংলাৰ নিচিনা ঠাইত আহি পেলাই তেখেতে আমাৰ লগত কাম কৰাটো ডাঙৰ কথা গতি আমাৰ যিখিনি স্কুল টিচাৰ আছে তেখেতসকল ইনভলভ হৈছে ইয়াৰ পৰা উপকৃত হ'ব আমাৰ ডাপনৰ লগত জড়িত হৈ থাকিব তেখেতসকল কাৰণ প্ৰশিক্ষণটো আজিকালি অলপ বেলেগ হৈ গৈছে ষ্টাইলবিলাক বেলেগ হৈ গৈ আছে গতিকে আমি অলপ আপডেটেড হ'ব লাগে চ' সেইবিলাকৰ ওপৰত কাম হৈ আছে অলপ আমাৰ অসমৰ প্ৰায়খিনি বাহিৰৰ আমি ৰখা নাই তেনেকৈ আমি বিশেষকৈ ওদালগুৰি জিলা বা আমাৰ ভি টি ডি এৰিয়াত কনচেনট্ৰেট কৰিছিলোঁ তথাপিও কিছুমান ল'ৰা ছোৱালী যিহেতু বাহিৰৰ পৰা আহিব বিচাৰিছিলে গুৱাহাটী হওক নগাঁও হওক তেনেকৈও আহিছে গতিকে আছে ইয়াত প্ৰায় পঁচিছজনমান ল'ৰা ছোৱালী আছে আৰু সেইটো আমাৰ ঊনৈছ মে'ত শেষ হ'ব Yeah, this is a great experience for me. Uh, this is um, a part of a Assam I've never been in before, and it's really uh, quite uh, engaging to be involved in a theater company kind of in a more rural setting, that, uh, setting than in an urban setting. I've worked with <clears throat> several organizations in India that are uh, like in Delhi or Chennai or Kolkata like that. But being out here in a more rural setting, I think um, teaches me a great deal. About the people that are here, the way that theater is done, how education is happening. So, being able to interact with a different population than I normally have done when I've been in India is quite exciting, and I'm really enjoying the time here.